YBY পয়সা লগাই ট্রেডিংসত পয়সা লগাই সকলো হেক মানে কি করিম কি ন করিম ভাবি পোৱা নাই ইমান কষ্ট কৰি টকাবোৰ গুটাইতে লগাইছিল বাট সেস এতিয়া টকাবোৰ আকো উভতাই পাম নে টকাবোৰ উভতাই না পাম নে কি মানে ভাবি মাথায় নষ্ট হৈ গৈছে মানে মোৰ বুলি নহয় বহুতৰে হৈছে বাৰু এটো কিটো আসলে ফুল কৰিলো ইজি মানি পিছত দৌৰিছিল ইজি মানি সহজতে টকা ঘটাৰ ঘটিব বিচাৰিছিল আৰু সেই সহজতে টকা ঘটিব বিচাৰিছিল কাৰণেই সাগে এটো অৱস্থা হৈছে গতিকে আপোনালোকক অনুৰোধ কৰিছো এইবোৰ জি হল হল বাৰু কিন্তু আপোনালোকে সেইবোৰৰ পাল্লাত নপৰিব এই ট্ৰেডিংছৰ পাল্লাত এইবোৰৰ পাল্লাত আপোনালোকে নপৰিব মানে এটা সময়ত কিন্তু আপোনালোকে সকলো শেষ হৈ যাব ভগৱানৰ কৃপাত মোৰ তেনেকুৱা একো হোৱা নাই আৰু সেইবোৰ ট্ৰেডিংছৰ বিষয়ে মই ইমান এটা নাজানো আৰু জানিবও নিবিচাৰোঁ আৰু যদি জানিব বিচাৰিলোঁ হয় যদি জানিলোঁ হয় তেতিয়াহ'লে চাগে আজি এই যে মানুহবোৰৰ যি এটা অৱস্থা হৈছে বেছি সংখ্যক মানুহে কৰ ৱাই বি ৱাই নে কি এটা ট্ৰেডিংছৰ কিবা এটা এপছত টকা লগাইছিল তাৰপিছত তেওঁলোকৰ বৰ্তমান যি অৱস্থা হৈছে তেনেকুৱা অৱস্থা এটা চাগে মোৰো হ'ল হয় এনেকুৱা কিছুমান মানুহ আছে মিডিয়াত দেখা পাইছোঁ যে তেওঁলোকে যি টকা থাকে যি দৰমহাৰ টকা থাকে য'ত তেওঁলোকে কাম কৰে সেই দৰমহাৰ টকাৰ তেওঁলোকে চুবই নাপালে তাতে গোটেইখিনি ইনভেষ্ট সকলো শেষ যি টকা তেওঁলোকে লগাইছিল আমি মানুহবোৰ ইজি মানিৰ পিছত খুব দৌৰা হৈছোঁ খুব ইজি মানি লাগে ফেচবুকটো খুলিলে আপোনালোকে দেখা পাব বোলে আজি মোৰ ইমান টকা ইনকাম হ'ল বোলে অমুক অমুক কৰি কিনে আজি ট্ৰেডিংছত মোৰ আজি 1000 টকা প্ৰফিট হ'ল আজি 500 টকা প্ৰফিট হ'ল আজি বোলে 300 টকা প্ৰফিট হ'ল এই দেখা পোৱাৰ লগে লগে মানুহবোৰ অলপমান আকৰ্ষিত হয় ন ই কেনেকৈ পাই আছে ঘৰতে বহি বহি মোবাইলটো টিপিয়ে মানুহবোৰক তেনেকৈ তেওঁলোকে দেখাই দেখাই আকৰ্ষণ কৰি আছে আৰু সেইজনক দেখাৰ লগে লগে আন এজন মানুহ তাতে সেইটো বিচাৰি যায় বিচাৰাৰ লগে লগে আৰু এজন মানুহ তাৰ লগত জড়িত হৈ পৰিল আৰু আমি ইজি মানিৰ পিছত দৌৰিছোঁ যে মই দেখোন ইমান কষ্ট কৰিও দিনটোত দেখোন মই 1000 টকা ইনকাম কৰিব নোৱাৰোঁ ইদেখোন ঘৰত মোবাইলটো টিপি টিপি 1000 টকা ইনকাম কৰিছে আৰু তেনেকৈ আপোনাৰ ব্ৰেইনটো ৱাশ্ব কৰি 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 এটা সময়ত কিন্তু আপোনাৰ যি সেই কষ্টৰ উপাৰ্জিত টকা থাকে সেই কষ্ট উপাৰ্জিত টকাবোৰো আপোনাৰ শেষ হৈ যায় সকলো যে ট্ৰেডিং এপছ ভুৱা তেনেকুৱা নকওঁ সকলো ট্ৰেডিং এপছে যে আপোনাক যে ঠগাব সেইটো কথা নহয় কিন্তু তাৰ মাজতে এনেকুৱা কিছুমান আছে আপোনালোকে দেখাই পেলাই চকুৰ আগত জল জল পট পটকৈ প্ৰমাণ হৈ আছে কিমানে এতিয়া কান্দি আছে টকাৰ কাৰণে টকাখিনি মই কি কৰিম টকাবোৰ মোৰ ওলাব নে নোলাব আচলতে মই এইবোৰৰ বিষয়ে ইমান নাজানো ট্ৰেডিংছৰ বিষয়ে আৰু জনাৰ আগ্ৰহো নাই আৰু দৰকাৰো নাই সেইবোৰৰ কথা জনা কিন্তু দেখি খুব বেয়া লাগিছে মানুহৰ যি পৰিস্থিতি কাৰণ টকা পইচা সকলোৱে বহুত কষ্ট কৰি ইনকাম কৰে বহুত কষ্ট কৰে তেওঁলোকে কোনোবাই কোম্পানীত কাম কৰি হওক ৰাতি টোপনি ক্ষতি কৰি হওক কোনোবাই দিনটো হাজিৰা কৰি হওক যেনেকৈ নহওক তেওঁলোকে টকাবোৰ ইনকাম কৰে কিন্তু সেই টকাবোৰ যেতিয়া অথলে যায় সেই টকাবোৰ যেতিয়া পানীত পৰা বুলিয়ে ক'লোঁ সেই টকাবোৰ যেতিয়া পানীত পৰে খুব বেয়া লাগে কাৰণ টকাৰ মূল্য কি সেইটো আৰু মই আপোনালোকক কোৱা দৰকাৰ নাই গতিকে এইবোৰত বিশ্বাস কৰাৰ আগত সদায় কিন্তু আমি নিজৰ বিবেকটোক অলপ গুৰুত্ব দিয়াটো দৰকাৰ আমি নিজে অলপমান ভাবি চিন্তি আছোঁ আমি হাতত স্মাৰ্টফোনটো চলাই আছোঁ ন স্মাৰ্টফোন আমি চলাই আছোঁ গতিকে স্মাৰ্টফোনটোত যিমান বস্তু সুবিধাজনক হৈ পৰিছে সিমান কিন্তু বিপদজনক হৈ পৰিছে যিমান ইয়াতে ভাল মানুহ আপুনি সংগত পাই আছে তাৰ লগতে কিন্তু ভুৱা একাংশ মানুহ আপোনালোকৰ তাতে কিন্তু সোমাই আছে সেই ভুৱা সেই মানুহখিনিয়ে কিন্তু আপোনাৰ টকা পইচা লুটি লৈ আপোনাৰ যি বেংক বেলেঞ্চ জিৰ' কৰি দিব পাৰে গতিকে অলপমান সাৱধান হ'ব এইবোৰত কাৰণ বৰ্তমান মানুহক ঠগোৱাটো একেবাৰে সহজ হৈ পৰিছে যেনে হৈ পৰিছে এক প্ৰকাৰ সহজেই হৈ পৰিছে কাৰণ মানুহক বেছি সংখ্যক মানে তেওঁলোকে টাৰ্গেট কৰিলে অলপমান দুৰ্বল মানুহবোৰ অলপমান নজনা নুবুজা মানুহবোৰ টাৰ্গেট কৰি লৈ এই মানুহজনক বলে পাৰিম বুলি সেই মানুহবোৰৰ লগত তেওঁলোকে মানে অলপমান মিলা মিছা কৰি তেওঁলোকৰ একাউণ্টবোৰ খালী কৰি দিয়ে গতিকে আপোনালোকে এইবোৰত বিশ্বাস কৰাৰ আগত এইবোৰত ক'ৰবাত আপোনালোকে টকা ইনভেষ্ট কৰাৰ আগত আপোনালোকে চাওক যে এইটো নিৰ্ভৰযোগ্য হয়নে নহয় এই বস্তুটো সঁচাকৈ এইটোত যদি মই টকা ইনভেষ্ট কৰোঁ তেতিয়াহ'লে মোৰ সঁচাকৈ টকা দুগুণ হ'বনে নহয় আপুনি যি ইজি মানি বিচাৰি আছে সেই ইজি মানিখিনি আপুনি পাবনে নাপায় কিন্তু আচলতে ইজি মানিৰ পিছতো ইমান নদৌৰিব কাৰণ ইজি মানিৰ পিছত দৌৰিলে মানে ইমান সহজ নহয় ন মানুহবোৰে টকাৰ কাৰণে ইমান কাম কৰি আছে দিনটো দিন ৰাত মানুহে টকাৰ কাৰণে কষ্ট কৰি আছে তাৰ তুলনাত যদি আপুনি একেবাৰে ইজি মানিটো বিচাৰে যে মই আজি 5000 টকা লগালোঁ ৰাতিপুৱালৈকে এতিয়া আপুনি 5000 টকা লগালে আকৌ ৰাতিপুৱালৈকে বোলে আপোনাৰ টকাখিনি 10000 হৈ থাকিব ইমান যদি ইজি মানি বিচাৰে তেতিয়াহ'লে ক'ৰবাত নহয় ক'ৰবাত আপুনি ঠগ খাবই দিয়কচোন কোনে এনেই আপুনি কাম বন নকৰাকৈ আপোনাক ফকটীয়াকৈ ইমান টকা দিব আগতে আছিল বাটে ঘাটে জুৱা খেল খেলিছিল মানুহবোৰে জুৱা খেলত ব্যস্ত হৈ পৰিছিল তাতে টকাবোৰ মানুহে হেৰি কৰিছিল কিন্তু এতিয়া যিহেতু ডিজিটেল হৈ পৰিলতো চব হাতে হাতে মোবাইল গতিকে মোবাইলেদি আৰম্ভ কৰি দিছে খেলা তেনেকৈ বহুতৰ কিন্তু টকা পইচা চেজ হৈ গৈছে দেখাই পাই আছে আপোনালোকে জল জল পট পটকৈ এই ঘটনাবোৰ কেনেকুৱা এটা ভয়ংকৰ পৰিস্থিতি হ'বলৈ গৈ আছে ইয়াতো জাষ্ট এটা আৰম্ভণি আৰু ইয়াত পিছলৈতো এনেকুৱা আৰু হ'ব এনেকুৱা বহুত আহিয়ে থাকিব যিহেতু দিনে দিনে এইবোৰ সংখ্যা বাঢ়ি গৈ আছে ফৰ যিবোৰ এপ থাকে সেইবোৰ বাঢ়ি গৈ আছে গতিকে তাতে যদি আপুনি নজনা নুবুজাকৈ তাতে যদি ক'ৰবাত ইনভেষ্ট কৰি দিয়ে আপুনি কিন্তু সকলোবোৰ হেৰুৱাই পেলাবলগীয়া হ'ব পাৰে
গতিকে জাস্ট আপোনালোকক সাবধান কৰি দিব কাৰণেহে মই এই ভিডিঅটো বনাইছোঁ আপোনালোকক সাবধান কৰি দিয়াৰ দৰকাৰ নাই আপোনালোকে সকলো জানেই সকলোবোৰ জ্ঞানী মানুহ সকলোৱে হাতত যিহেতু ইমান ধুনীয়া মোবাইল এটা চলাই আছে গতিকে আপোনালোকে গোটেই দুনিয়াখনৰ কথা আপোনালোকে মিনিটত গমেই পাই আছে যে ক'ত কি হৈ আছে কোনে কাক ঠগাইছে কোনে কাক মাৰিছে গোটেইখিনি কথা আপোনালোকে মিনিটৰ ভিতৰতে পলকতে খবৰবোৰ পাই আছে তাৰপিছতো আপোনালোকে ক'ৰবাত ভুল কৰি আছে যে কিছুমান বস্তুক আপোনালোকে বিশ্বাসত লয় তাৰ লগতে ইউটিউবাৰসকলৰ কথা কয় ইউটিউবাৰ যিহেতু মই ইউটিউবতে ভিডিঅ' বনাওঁ ইউটিউবাৰসকলৰ সকলো কথা আপোনালোকে বিশ্বাস কৰি নল'ব বহুতে ইউটিউবাৰসকলে যিবোৰ কথা কয় একেবাৰে সঁচা বুলি ভাবি তাতে তেওঁলোকে কাম কৰিবলৈ আৰম্ভ কৰে তেওঁলোকে ইউটিউবাৰসকলৰ ট্ৰেডিং এপছৰ তেওঁলোকে প্ৰমোশ্যন কৰে তাৰ লগত লটাৰী বৰ্তমান লটাৰী খুব দেখা পোৱা গৈছে লটাৰী খেলৰ প্ৰমোশ্যন কৰে তেওঁলোকে টকা পায় তেওঁলোকে প্ৰমোশ্যন কৰে তাৰ মাজতে কিন্তু কোনোবা নহয় কোনোবা এটা ফেক থাকে তাৰ মাজতো ক'ৰবাত মিছলীয়া থাকে গতিকে সেইবোৰত তেওঁলোকৰ কথাটো আপোনালোকে ভুল নাযাব আপোনালোকে নিজৰ বিবেকক প্ৰাধান্য দি অলপ ভালকৈ ভাবি চাব যে আচলতে সঁচা কি মিছা কি তাৰ পাছত যদি আপুনি ভাবে যে না হয় বস্তুটো সঁচা এই বস্তুটোৰ পৰা মই টকাখিনি ডাবলকৈ ইনকাম কৰিব পাৰিম ইয়াত দিলে মোৰ প্ৰফিট হ'ব তেতিয়া আপোনালোকে যি ভাল দেখে তেতিয়া আপোনালোকে কৰক কিন্তু লোকক দেখা পায় কোনোবা এটাই কৰিছে তাক দেখা পায় সি ডাবল প্ৰফিট পাইছে 5 মিনিটৰ ভিতৰতে সেই কামটো যদি আপুনি কৰিবলৈ যায় তেতিয়াহ'লে আপুনি কিন্তু ক'ৰবাত ঠগ খোৱাৰ সম্ভাৱনা খুব বেছি কাৰণ সেই মানুহজনে জানে কেনেকৈ খেলিব লাগে কেনেকৈ কি কৰিব লাগে কিন্তু আপুনিতো নাজানে আপুনি সেই দেখাক দেখিহে কামটো আৰম্ভ কৰিছে গতিকে আপুনিতো তাত ঠগ খাবই ন গতিকে এইবোৰৰ প্ৰতি আপোনালোকে সাৱধান হওক ভালকৈ মানে অলপমান আপোনালোকে যি কষ্টৰে যি টকাখিনি উপাৰ্জন কৰে সেই টকাখিনি ভাল কামত সৎ কামত আপোনালোকে খটুৱাওক এইবোৰত কিছুমান ভুৱা কিছুমান বস্তুত আপোনাৰ প্ৰলোভিত নহ'ব আৰু কিবা যদি বিশ্বাস কৰিব পাৰে কোনোবা এপছত যদি ক'ৰবাত ট্ৰেডিংছৰ কিবা যদি আপোনালোকে বিশ্বাস কৰিব তাতে আপোনালোকে ইনভেষ্ট কৰক সেইটো আপোনালোকৰ নিজৰ ব্যক্তিগত কথা সেইবোৰত মই ক'ব নাযাওঁ সকলোবোৰ যে ভুৱা সেইটো মই ক'বলৈ যোৱা নাই গতিকে প্ৰথমতে আপোনালোকৰ নিজৰ বিবেকটোক ভালকৈ সুধি লৈ কি সঁচা কি মিছা জানি লৈ তাৰপিছত আপোনালোকে আপোনালোকৰ কষ্টৰ টকা তাত ইনভেষ্ট কৰিব পাৰে বাকী যি নহওক মোৰ মতামতখিনি আপোনালোকক দিলোঁ বাকী আপোনালোকৰ মতামতবোৰ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কাৰণে একেবাৰে নাপাহৰিব ধন্যবাদ।